নমস্কাৰ প্ৰিয় অনুৰাধীসকল, স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ। আহক আজি আমাৰ ভিডিঅ'ত আলোচনা কৰি লওঁ 23 জানুৱাৰী 12টা ৰাশিৰ সম্পূৰ্ণ ৰাশিফলৰ বিষয়ে। পলকেন্দ্ৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। লগতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় দৰে আছামিজ এষ্ট্ৰলজি বিষয়ক ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগতে আমি মূল ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। প্ৰথমে আমি আলোচনা কৰিম মে, কৰ্কট আৰু মকৰ ৰাশিৰ বিষয়ে। দিনটো আপোনালোকৰ বিভিন্ন ক্ষেত্ৰত শুভ হোৱা দেখা যায়। বৈবাহিক জীৱন সুখৰ হ'ব, দাম্পত্য জীৱন সুখৰ হ'ব, জীৱনসংগীৰ লগত সম্পৰ্ক মধুৰ হ'ব, চাকৰি ব্যৱসায় উন্নত হ'ব, আৰ্থিক অৱস্থা মজবুত হ'ব, লগতে সম্পত্তি সম্পৰ্কীয় মামলা মোকৰ্দমাত জয়ী হ'ব পাৰিব। এইবাৰ আমি আলোচনা কৰিম বৃষ, ধনু আৰু মীন ৰাশিৰ বিষয়ে। হঠাৎ ধনলাভ হ'ব, যাত্ৰা শুভ হ'ব, বিদ্যাৰ্থীসকলৰ শুভ হ'ব, লগতে বিভিন্ন সুখবৰ লাভ কৰিব পাৰে। জীৱন তথা কাম কাজত উন্নতি লাভ কৰিব, সামাজিক আৰু ধাৰ্মিক কামত মন বহিব আৰু আগতকৈ প্ৰতিষ্ঠা বাঢ়িব, লগতে ধন আদায় কৰিবলৈ সক্ষম হ'ব, অৰ্থাৎ ধন লাভ হ'ব। এইবাৰ আমি আলোচনা কৰিম সিংহ, কন্যা আৰু কুম্ভ ৰাশিৰ বিষয়ে। ধনৰ সমস্যা আঁতৰিব, লগতে পৰিয়ালৰ সমস্যাও আঁতৰি যাব, বিভিন্ন সমস্যাৰ পৰা আপোনালোকে মুক্তি পাব। দাম্পত্য জীৱন সুখৰ হ'ব, ব্যৱসায় বাঢ়িব, লগতে বিভিন্ন ক্ষেত্ৰত শুভ হোৱা দেখা যায়, কাম কাজ উন্নত হ'ব। এইবাৰ আমি আলোচনা কৰিম মিথুন, বৃশ্চিক আৰু তুলা ৰাশিৰ বিষয়ে। ধন লাভ হ'ব, শাৰীৰিক মানসিকৰূপে স্বাস্থ্যৱান হৈ থাকিব, লগতে বিভিন্ন ক্ষেত্ৰত উন্নতি লাভ কৰিব, চাকৰি ব্যৱসায় উন্নত হ'ব, আপোনাৰ দিনটো শুভ হ'ব। মনোদেৱে কলে আহিছিল 23 জানুৱাৰী 12টা ৰাশিৰ সম্পূৰ্ণ ৰাশিফলৰ বিষয়ে। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় দৰে এষ্ট্ৰলজি বিষয়ক ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো জড়িত হ'বলৈ আৰু সদায় অসমীয়া ৰাশিফল দৈনিক ৰাশিফল আগতে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।